সমন্বয় ক্ষেত্ৰত আয়োজন কৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন উপলক্ষে আপোনা হবলৈ এয়া নিবেদন কৰিছো শীৰ্ষ গীত। অধিৱেশনখনিৰ তাৎপৰ্য
আৰু ডিব্ৰুগড় জিলাৰ ঐতিহ্য ঐশ্বৰ্য সমাজ আৰু সংস্কৃতি সামৰি প্ৰস্তুত কৰা এই গীতটি ৰচনা কৰিছে হিতেশ শইকীয়াই। গীতটিত সুৰ আৰোপ কৰিছে বিশিষ্ট শিল্পী বিপিন চাউদাং, অমল গগৈ আৰু হিতেশ শইকীয়াই। গীতটিত কণ্ঠদান কৰিছে বিশিষ্ট শিল্পী বিপিন চাউদাং আৰু কল্পনা মৰাণে। সহযোগী শিল্পীৰূপে আছে নম্ৰতা ফুকন আৰু বিশ্বজিৎ সোণোৱাল। গীতটিৰ সংগীত ব্যৱস্থাপনা আৰু শব্দ সংমিশ্ৰণ ভাস্কৰ নীলম গগৈৰ। গীতটিৰ পৰিকল্পনা সাংস্কৃতিক উপসমিতি 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। গীতটি প্ৰকাশ কৰিছে আদৰণি সমিতি 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। ডিব্ৰুগড় ডিব্ৰুগড় জিলা আমাৰ ডিব্ৰুগড় ডিব্ৰুগড় 91 সংখ্যক বাৰ্ষিক অধিৱেশন শ্ৰীমন্ত শংকৰদেৱ সংঘ। আমি জিলা ডিব্ৰুগড়ে সেৱাৰে গাদৰিছো ভকতৰ পাবলে সান্নিধ্য।